দেখুৱাব বিচাৰিছোঁ যি আচলতে গুটখাৰ বিৰুদ্ধে যিটো অভিযান চলিছে এছ টি এফৰ আৰু অভিযানৰ বাবেই ইতিমধ্যে এইটো গুদাম আৰু দেখা পাইছে সেই যিগৰাকী অভিযুক্ত যিগৰাকীৰ বিৰুদ্ধে এই গোটেই অভিযোগ উঠিছে যিগৰাকী এই গোটেই চুপাৰী সৰবৰাহ কৰিছিল চৌৰাচীয়া উপাধিৰ ব্যৱসায়ী তেওঁ এক বিশাল পৰিমাণৰ কৰ ফাঁকি দিয়াৰ অভিযোগ যাৰ ভিত্তিতে ইতিমধ্যে প্ৰায় 33খন বাহন আৰক্ষীয়ে জব্দ কৰিছে সেই অভিযানৰ লগত সমান্তৰালকৈ আৰক্ষীয়ে কিন্তু এইটো ঘৰত আছে ইয়াৰ প্ৰথম মহলাত আছে এটা গুদাম আৰু ইয়াতো আছে এটা গুদাম আৰু ইতিমধ্যে দুয়োটা গুদাম এছ টি এফৰ দলে ইতিমধ্যে চিল কৰিছে আমি কিছু দৃষ্টাংশ দেখুৱাবলৈ চেষ্টা কৰিম দূৰৰ পৰা আৰু এই মুহূৰ্তত ওপৰলৈ আমি উঠি যাব নোৱাৰিম কিছু বাধ্যবাধকতা আছে কিন্তু আমি দূৰৰ পৰা দেখুৱাব বিচাৰিছোঁ এইটো গুদামো ইতিমধ্যে চিল কৰিলে আপোনালোকে দেখা পাইছে আৰু এই সমান্তৰালকৈ ইয়াৰ ওপৰ মহলত এটা আৰু বিশাল গুদাম আছে সেই গুদামটো চিল দি কৰিছে তাৰ সমান্তৰালকৈ দেখা পোৱা গৈছে যে আন এটা ধীৰেণপাৰাত থকা আন এটা গুদামো ইতিমধ্যে চিল কৰিছে সৰ্বমুঠ এতিয়ালৈকে তিনিটাকৈ গুদাম ইতিমধ্যে চৌৰাচীয়াৰ তিনিটাকৈ গুদাম ইতিমধ্যে আৰক্ষীয়ে চিল কৰিছে আৰু সেই তিনিওটা গুদামত থকা যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহ তাতে তেওঁলোকে ভৰাই আৰু সেইবোৰ কোনো এতিয়ালৈকে গণনা হোৱা নাই আৰু গণনা হোৱাৰ পিছতহে আচলতে তেওঁৰ কিমান টকা কৰ ফাঁকি দিয়ে কিমান টকাৰ ব্যৱসায় হয় এই সকলো কথা স্পষ্ট হ'ব কিন্তু এই মুহূৰ্তত এটাই কথা যে আজিৰ দিনটোত এছ টি এফে অভিযান চলাইছিল আৰু এছ টি এফে অভিযান চলাই এই যিকেইটা গুদাম আছিল গুদামকেইটা চিল কৰিছে আৰু সম্পূৰ্ণৰূপে ইতিমধ্যে দণ্ডাধীশৰ উপস্থিতিত তেওঁলোকে এই গোটেই চিল কৰা প্ৰক্ৰিয়াটো সম্পন্ন কৰিছে আৰু দণ্ডাধীশৰ উপস্থিতিতে তেওঁলোকে পৰৱৰ্তী পৰ্যায়ত এই গুদাম খুলিব আৰু গুদাম খুলি তেওঁলোকে তাৰপিছত তেওঁলোকৰ গণনা কাম আৰম্ভ কৰিব আৰু এই যি 33খন বাহন আছে সেই 33খন বাহন ইতিমধ্যে তেওঁলোকে গণনা কৰি সম্পূৰ্ণ তাত থকা যিখিনি সামগ্ৰী সেই সামগ্ৰীসমূহৰ গণনা সম্পূৰ্ণ হোৱাৰ পিছত তেওঁলোকৰ গুদামকেইটাৰ গণনা আৰম্ভ কৰিব আৰু ইতিমধ্যে আজিৰ দিনটোত পুনৰ তেওঁক যিহেতু এছ টি এফৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ দিয়া হৈছে আৰু এছ টি এফৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ পিছতে তেওঁক স্বাস্থ্য পৰীক্ষা কৰিবলৈ লৈ যোৱা হয় আৰু স্বাস্থ্য পৰীক্ষা কৰাৰ অন্তত পুনৰ জেৰা অব্যাহত ৰখা হৈছে এছ টি এফৰ কাৰ্যালয়ত এইগৰাকী বিতৰ্কিত ব্যৱসায়ীক যাক আচলতে গুটখা সম্ৰাট বুলি কোৱা হয় গুটখাৰ মাফিয়া বুলি কোৱা হয় সেইগৰাকী আচলতে চৌৰাচীয়া উপাধিৰ সেইগৰাকী ব্যৱসায়ীকে অৱশেষত জেৰা চলাই থকা হৈছে বৰ্তমান এছ টি এফৰ কাৰ্যালয়ত আৰু তেওঁৰ যিকেইটা গুদাম জব্দ কৰিছে গুদামকেইটাত কেইবা লক্ষাধিক টকা ইতিমধ্যে সামগ্ৰী আছে বুলি জানিব পাৰিছোঁ আৰু সেই বিশাল গুদামকেইটাত ইতিমধ্যে কৈছে সন্দেহ কৰা হৈছে যে হয়তো এটা গুদামতেই তেওঁলোকৰ কুটিৰ ঘৰত থাকিব গতিকে সামগ্ৰী গতিকে সেই সামগ্ৰী থকা গুদামকেইটা এইটো গুৱাহাটী মহানগৰীৰ মাজমজিয়া ফটাখী লামবাৰীত আছে আৰু ইয়াৰ উপৰিও তেওঁলোকে ধীৰেণপাৰাত থকা যি গুদাম আছে সেই গুদামো তেওঁলোকৰ ইতিমধ্যে চিল কৰা হৈছে আৰু পৰৱৰ্তী পৰ্যায়ত এছ টি এফৰ তদন্তত আৰু কি ওলায় সেয়াও পৰৱৰ্তী পৰ্যায়ত জানিব পৰা যাব। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।